সর্বশ্রেষ্ঠ আলিমর ওচৰত ইসলাম ধর্মলয় লাখ লাখ লোকে বিশ্বর অতি শক্তিমান পাঁচজন মুসলমান ব্যক্তি লাখ লাখ লোকে ইসলাম লবলৈ শরণাপন্ন হয় একেজন আলিমর ওচৰত বিশ্বৰ অতি শক্তিমান পাঁচজন মুছলমান লোক পাঁচজন মুছলমান স্কলাৰক লৈ বিশ্বজুৰি চলে চৰ্চা লাখ লাখ লোকে ইছলাম ধৰ্ম গ্ৰহণ কৰিছে এইকেইজন শক্তিমান অতি চৰ্চিত পাঁচ মুছলমান ব্যক্তিৰ ওচৰত মুছলমান ইতিহাস সলনি কৰি দিছে এইকেইজন মুছলমান ব্যক্তিয়ে বিশ্বৰ শক্তিমান লোকৰ মুছলমানৰ তালিকাত আছে এইকেইজন নাম বিশ্বৰ প্ৰতিখন ৰাষ্ট্ৰতে এওঁলোকৰ আছে গুণমুগ্ধ বিশ্বৰ জনপ্ৰিয় পাঁচজন মুছলমান আলিমৰ তালিকাত নাম আহে জাকিৰ নায়কৰ মুম্বাইত জন্ম লাভ কৰা জাকিৰ নায়কক এতিয়া বিশ্বৰ মুছলমান গুৰু হিচাপে মানে জাকিৰ নায়কক ভাৰতৰ মহান মুছলমান ব্যক্তি বুলি মানে ইছলাম ধৰ্মী লোকে জাকিৰ নায়কৰ নামত কেইবাখনো স্কুল আৰু কলেজ চলি আছে বিশ্বৰ বিভিন্ন প্ৰান্তত মুম্বাই বিশ্ববিদ্যালয়ৰ পৰা MBBS গ্ৰহণ কৰি কম সময়ৰ ভিতৰতে বিশ্বৰ প্ৰভাৱশালী ব্যক্তি হিচাপে পৰিগণিত হৈছে জাকিৰ নায়ক ইয়াৰ পিছতেই মুছলমান প্ৰভাৱশালী ব্যক্তিৰ তালিকাত নাম আছে মৌলানা তাৰিক জামিলৰ বিশ্বৰ প্ৰভাৱশালী আলিম মৌলানা তাৰিক জামিল বিশ্বৰ বিভিন্ন প্ৰান্তত তাৰিক জামিলৰ নামত চলিছে মাদ্ৰাছা আৰু স্কুল পাকিস্তানৰ সৰ্বোচ্চ সাহিত্যিক এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছে তাৰিক জামিল ইয়াৰ পাছতেই বিলাল ফিলিপছ বিশ্বৰ তৃতীয়গৰাকী শক্তিমান আৰু চৰ্চিত আলিম বুলি পৰিচিত মুছলমানৰ বিখ্যাত ধৰ্মগুৰু বুলি মানি আহিছে কানাডাত কোৰাণৰ বাণী শুনি খ্ৰীষ্টান ধৰ্মৰ পৰা ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল বিলাল ফিলিপছে প্ৰভাৱশালী মুছলমানৰ তালিকাত চতুৰ্থ স্থানত মৌলানা ছাদৰ নাম বিশ্বৰ ধৰ্মীয় অনুষ্ঠান তবলিকি জামাতৰ লগত জড়িত তেখেত জনপ্ৰিয় আলিমৰ তালিকাত পঞ্চম স্থানত আছে মুফতি তকি উছমানী 2002 চনলৈকে পাকিস্তান আৰু মুখ্য ন্যায়াধীশৰ পদত আছিল মুফতি তকি উছমানী ছৌদি আৰৱতো চৰ্চিত মুফতি তকি উছমানী এইকেইজন সৰ্বচৰ্চিত আলিমৰ ওচৰত লাখ লাখ লোকে গ্ৰহণ কৰে ইছলাম ধৰ্ম নিউজ ডেস্ক ৰিপৰ্ট জানিট